আবিৰৰ ৰং সানিবলৈ বহুতো মানুহ আহিছে আৰু ইন্দ্ৰাণী শৰ্মাৰ আবিৰ পঢ়িবতো লাগিবই, উন্মোচন যিহেতু হৈছে, জে এ চি পঢ়িলোঁ, এতিয়া আবিৰ, আবিৰত একচুৱেলি আছে কি আৰু আপোনাৰ লেখা বুলি ক'লে বেলেগ এটা আমেজ আছে? প্ৰথমতে ধন্যবাদ। আবিৰখন আচলতে জে ই চিতকৈ পৃথক এখন উপন্যাস, যেনেকৈ জে ই চি এটা প্ৰেম কাহিনী, এইটোত মই গোটেই জীৱনটোকে সামৰিছোঁ আৰু এই উপন্যাসখনৰ জৰিয়তে মই আমাৰ সমাজৰ কিছু ষ্টেৰিঅ'টাইপ ব্ৰেক কৰিবলৈ ট্ৰাই কৰিছোঁ। নাজানো কিমান দূৰ সফল হৈছোঁ বাৰু, ৰাইজে আঁকোৱালি লৈছে আৰু খুব আশাবাদী যে এইখন পঢ়াৰ পাছত মই এইখন উপন্যাস যেতিয়া উৎসৰ্গা কৰিছোঁ, মই লিখিছোঁ যে নষ্ট নাৰীৰো কষ্ট থাকে, গতিকে আমি যিখিনি নাৰীক নষ্ট বুলি সমাজে অৱহেলা কৰিছে, আশা কৰিম সমাজে তেওঁলোকৰ কষ্টখিনিও দেখক, তেওঁলোকক আঁকোৱালি লওক আৰু সমাজক তেওঁলোকক স্থান দিয়ক, সেই আশাৰেই আচলতে মই আবিৰখন লিখিছোঁ। আপুনি লিখে কোনটো সময়ত? নিজে চাকৰিয়াল এগৰাকী মহিলা, আপুনি সময় কেতিয়া উলিয়ায়, সংসাৰক সময় দিয়াৰ লগে লগে এইখিনি কথা অকণমান যদি চমুকৈ? মই আচলতে পেছাত ছফ্টৱেৰ ইঞ্জিনিয়াৰ হয়, আমাৰ 9 hours ডিউটি থাকে, কিন্তু তাৰ মাজতো কি হৈছে, লিখাটো যিহেতু এটা নিচা হৈছে, যেনেকৈ আগতে আজৰি সময়ত অকণমান চিনেমা চাইছিলোঁ, ফুৰিবলৈ গৈছিলোঁ, সেই সকলোবোৰ বাদ দিলোঁ আচলতে, এতিয়া কেৱল লিখিছোঁ আৰু কাহিনীবোৰ যেতিয়া লিখোঁ আচলতে সেয়াই মোৰ বাবে এক বিলাসিতা হৈছে, সেয়াই মোৰ বাবে আজৰি সময় হৈছে, গতিকে তেনেকৈ মিলাই আছোঁ আৰু। মই আৰু এটা কথা সুধোঁ, ছফ্টৱেৰ ইঞ্জিনিয়াৰ এগৰাকী ছায়েন্সৰ লগত ৰিলেটেড মহিলা, তাতে অসমীয়া সাহিত্যৰ চৰ্চা, বহুতে ভাবে তেওঁ ছায়েন্স পঢ়িছে, আৰ্টছৰ কথা ইমান ভাবিব নালাগে, সাহিত্য চৰ্চাৰ প্ৰয়োজন নাই, আপুনি পৃথক কিয়? পৃথক হয় জানো, মানে মোৰ কথাটো এনেকুৱা যে ভাল লগা কামটো কৰি থাকিব লাগে, পেচা এটা লাগিবই আৰু মই আচলতে অৰ্থনৈতিক স্বাৱলম্বিতাত বিশ্বাস কৰোঁ, এগৰাকী মহিলা আৰ্থিকভাৱে স্বচ্ছল হোৱাটো জৰুৰী, স্বাৱলম্বী হোৱাটো জৰুৰী, গতিকে মই সেই চাকৰিটো খুব নিষ্ঠাৰে কৰি আছোঁ, এৰি দিয়াৰ কোনো পৰিকল্পনা মোৰ নাই, কিন্তু তাৰ মাজতে মই মোৰ যিখিনি ভাল লগা কাম, সেয়া গান গোৱাই হওক, সেয়া লিখাই হওক, আপুনি গীতো গায়? কেতিয়াবা গাওঁ আৰু, এই ছ'চিয়েল মিডিয়াত এনে আৰু দিয়াচোন তেনেকৈ, সেইবোৰ কৰি আছোঁ আৰু তেনেকৈ। স্বামীৰ যিটো আপোনাৰ প্ৰতি যিটো আগুৱাই দিয়াৰ, হয় সেই বিষয়ে মই অলপ আগতে কৈছোঁ আচলতে, তাৰমানে তেওঁ মোক বান্ধি ৰখা নাই কোনোদিন, তুমি এয়াই কৰিব লাগিব, যদি মোক তেওঁ এখন ৰুটিন বান্ধি দিলেহেঁতেন, মই এই বজাত তুমি মোক খোৱা দিব লাগিব, এই বজাত আচলতে সেইটো আমাৰ নাই, আগৰে পৰাই নাই, আমি দুয়োজনে মিলি সংসাৰ চলোৱা, মই লিখিলে তেওঁ ভাতো বনাইছে, তুমি লিখাচোন মই ভাতটো তুলি দিছোঁ, বা তুমি লিখাচোন মই বাহিৰৰ পৰাই কিবা এটা অৰ্ডাৰ কৰি আনিছোঁ, তেওঁ খালি মোক তেতিয়া গালি দিয়ে যেতিয়া মই লিখা এৰি পেলাই খুব টিভি বা কিবা এটা চাই থাকোঁ, তোমাক লিখিবলৈ নাই জানো, তোমাক জানো মানুহ ৰৈ থকা নাই, পাঠক জানো ৰৈ থকা নাই, এইখিনি কয়, গতিকে সেই মানুহজন নোহোৱা হ'লে এইখিনি সম্ভৱ নহয় আচলতে, গতিকে কিন্তু তেওঁ মানে অলপ বেকত থাকি ভাল পায়, পিছফালে থাকি ভাল পায়, খুব বেছি ফোকাছত আহিব নোখোজে, গতিকে তেওঁক ক্ৰেডিট সদায় দিওঁ আচলতে। এই প্ৰশ্ন নতুন লেখকলৈ কি ক'ব, আপুনিও নতুন, ময়ো নতুনেই, বাৰু যুৱ প্ৰজন্মৰ সাংবাদিক, নতুন লেখক যিসকল আহি আছে তেওঁলোকক কি ক'ব? মই নতুন লেখকক এটাই ক'ম, নিজেও নতুন, ময়ো শিকি আছোঁ, আমি সকলোৱে শিকিব লাগিব, শিকিবলগীয়া চব বহুতখিনি কথা আছে, কিন্তু আত্মবিশ্বাসটো থাকিব লাগে, কাৰণ আঙুলি কিছুমান আচলতে টোৱাবলৈ ৰৈ থাকে, ভুলবোৰ দেখুৱাই দিয়ে, ভুলবোৰ শিকিব লাগে, কিন্তু ভুল দেখুৱাই দিয়া আৰু ভাঙি পেলোৱাৰ মাজত পাৰ্থক্য থাকে, গতিকে মনোবলটো আমাৰ আৰু বেছি হ'ব লাগিব, নতুন হিচাপে এটা প্ৰতিষ্ঠা পোৱালৈকে আমি দৃঢ় হৈ থাকিব লাগিব, গতিকে নিজৰ কামটো যদি নিষ্ঠাৰে আৰু একদম এটা সৎ মন লৈ কৰে নিশ্চয় ভাল হ'ব। ডিজিটেল যুগটোৱে আপোনাক নিশ্চিতভাৱে যথেষ্ট সহায় কৰিছে? হয়, বহুত বেছি, কাৰণ মই ফেচবুকৰ পৰাই অহা ফেচবুকীয়া লেখকেই, গতিকে মই সেইখন প্লেটফৰ্মেই আচলতে ইউজ কৰি ভাল পাওঁ, মানুহখিনি খুব কাষ চাপি থকা যায়, আজি বহুখিনি মোৰ অতিথি ফেচবুকৰ পৰাই আহিছে, নমতাকেও আলহী আহিছে, মই সেইটো বস্তু ভাল পাইছোঁ, কাৰণ মই খুব বেছি আনুষ্ঠানিক বা ফৰ্মেল মানুহ নহয়, মই সেইকাৰণে একদম কেজুৱেলি কৈছোঁ আহিবা দেই, তেনেকৈও মানুহ আহিছে আৰু খুব ভাল লাগিছে। অশেষ ধন্যবাদ ইন্দ্ৰাণী শৰ্মা, আকৌ লগ পাম, বহুত ধন্যবাদ, আৰু মই আপাহতে কৈ থওঁ, চক্ৰপাণী পৰাশৰৰ নামটো মই বহুত আগৰ পৰাই চিনি পাওঁ, তোমাৰ অনুষ্ঠান খুব প্ৰিয় চাওঁ, তোমাৰ কথা কোৱাৰ এটা আৰ্ট আছে, তুমি খুব ধুনীয়াকৈ কথা কোৱা আৰু আজি লগ পাই আচলতে মোৰ খুব ভাল লাগিল। অশেষ ধন্যবাদ, আমি কেতিয়াবা মই বাৰ্তালাপৰ ষ্টুডিঅ'ত কেতিয়াবা লগ পাবলৈ খুব বেছি ইচ্ছা আছে, নিশ্চয় লগ পাম, আহিম কেতিয়াবা, বহিম। আৰু এয়া আছিল ইন্দ্ৰাণী শৰ্মা, ইন্দ্ৰাণী শৰ্মাৰ আবিৰৰ ৰং সানিবলৈ বহু মানুহ আহিছে, তেওঁলোকৰ লগতে মই আচলতে কথা পাতি আছোঁ, যি কি নহওক আবিৰ কিনিব, পঢ়িব আৰু ইন্দ্ৰাণী শৰ্মাক মৰম দিব যেনেকৈ জে ই চিক মৰম দিছিলে, ধন্যবাদ ইন্দ্ৰাণী, বহুত বহুত ধন্যবাদ।